মৰিনী সমষ্টিৰ সন্তান কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা তথা ৰাইজৰ দলৰ তৰফৰ পৰা নৱনিৰ্বাচিত বিধায়ক অখিল গগৈ ডাঙৰীয়াক লগ কৰিব আহিছোঁ মোৰ লগতে তিতাবৰ পৰা নৱনিৰ্বাচিত বিধায়ক ভাস্কৰ বৰুৱা ডাঙৰীয়া আহিছে আমি দুজনে সেই উদ্দেশ্যই আহিছোঁ অখিলাক বহুত দিন ল'ব পৰা নাই শেষতো লগ পাইছিলোঁ গুৱাহাটী জেলৰ ভিতৰত আৰু আজি এটা বিৰতিৰ পিছত তেখেতক লগ পাম মৰিনীৰ সন্তান আৰু এজন বিধায়ক হ'ল খুব ভাল লাগিছে বিধানসভাৰ মজিয়াততো লগ পামেই তাৰ আগতীয়াকৈ মই এবাৰ যিহেতু গুৱাহাটী আহিছোঁ আমাৰ যি প্ৰমাণ পত্ৰ বিধায়ক হোৱাৰ পিছত প্ৰমাণ পত্ৰ আমাৰ বিধানসভাৰ মজিয়াত দিব লাগে সেয়া তিতাবৰ নৱনিবাসী বিধায়ক ভাস্কৰ বৰ ডাঙৰ আৰু মই নিজে অলপ আগতে তেখেত নতুন ক'ত যাব লাগে ইমান জনা নাই সেইকাৰণে অকণমান তেখেতক দেখুৱালোঁ আৰু প্ৰিন্সিপাল চেক্ৰেটেৰী আমাৰ মুখ্য সচিব বিধানসভাৰ তেখেতক সাক্ষাৎ কৰিয়ে আমি ওলাই আহিছোঁ গুৱাহাটী মেডিকেল কলেজলৈ অখিলাক এখন গামোচা পিন্ধাই পেলাই আমি মানে সন্মান জনাম বুলি আছোঁ সাক্ষাতৰ ওপৰত বিশেষ কিবা নেকি আপোনালোকে প্ৰস্তাৱ দিয়াটো কথা নাহে এতিয়া বিৰোধী আসনতে এতিয়া থাকিব লাগিব আৰু গণতন্ত্ৰত বিৰোধী এটা ডাঙৰ ভূমিকা আছে সেই ভূমিকা আমি যোৱাবাৰো লৈ আহিছিলোঁ পাঁচটা বছৰ এইবাৰো চাগে নিশ্চয় পাঁচটা বছৰ ল'ব লাগিব আৰু অখিল গগৈ ডাঙৰীয়াক লগ সাক্ষাৎ কৰা অন্য কোনে ঘৰুৱাভাৱে পৰিয়ালৰ দৰে তেখেতক মানে সাক্ষাৎ কৰা অহাৰ উদ্দেশ্য বেলেগ গোটেই পৰিস্থিতিৰ পৰ্যবেক্ষণ কৰিছে যে মুখ্যমন্ত্ৰীকেন্দ্ৰিক মানে এটা কোচ কঢ়া চলি আছে হিমন্ত বিশ্ব শৰ্মা নে সৰ্বানন্দ সোণোৱাল এই ক্ষেত্ৰত কংগ্ৰেছৰ কিবা বিশেষ উদ্যোগ আছে নেকি ভূমিকা আছে নেকি যে মুখ্যমন্ত্ৰী কোন হ'ব লাগে বিজেপিৰ হিমন্ত নে সৰ্বানন্দ নে নে আপোনালোকে যৌথভাৱে আপোনালোকৰ কংগ্ৰেছৰ তৰফৰ পৰাও বিশেষ পদক্ষেপ লোৱাৰ চিন্তা চৰ্চা আছে নেকি আমাৰ তেনেকুৱা নাই আৰু আমি ল'ব বিচৰা নাই বুলি ক'লেও ভুল নহ'ব আৰু খালী এটাই অসমৰ ৰাইজৰ কাৰণে মানে বেয়া লগা এটা বিষয় চৰকাৰখনে দায়িত্ব লৈ মানে দায়িত্ব লৈয়ে তেনেকুৱা বহু কৰণীয় আছিলে কৰিবলগীয়া কিন্তু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নক্ষভোজ বেলেগকৈ আয়োজন কৰা আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বেলেগকৈ নক্ষ্যভোজ আয়োজন কৰা কেতিয়াবা বোলো ব্ৰেকফাষ্টো আয়োজন কৰে দুজনে বেলেগ বেলেগকৈ এই যিটো বেলেগ বেলেগ হৈ আছে দুটা ফয়ডত সেইটোৱে কিন্তু ক'ৰবাত অসমৰ ৰাইজে ক্ষতি কৰি আছে যিহেতু ফলাফল ঘোষণা হোৱা যোৱাকালিয়ে এঘাৰটামান বজাতে বাৰটা বজাৰ আগতে শপতগ্ৰহণৰ ব্যৱস্থা ল'ব লাগিছিল ৰাজ্যৰ পৰা সাক্ষাৎ কৰিব লাগিছিল সেইখিনি কৰিব পৰা নাই এই পৰ্যন্তলৈকে অসমৰ বাবে এইটো এটা দুখৰ বিষয় বুলি মই আমি ক'ব বিচাৰিছোঁ ক'ভিড মহামাৰী বিত্ত পৰিস্থিতি বেয়া ইয়াৰ লগতে আমাৰ চাহ বাগানৰ এতিয়া বৰষুণ নোহোৱা বাবে বহুত ক্ষতি হোৱা বিভি বিভিন্ন খেতিয়কসকলে খেতি আৰম্ভ কৰিব পৰা নাই ফেব্ৰুৱাৰী মাহতে হাল বাব লাগিছিল ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিললৈকে এতিয়ালৈকে হাল বাব পৰা নাই এই কথাবোৰ লৈ পেলাই পানী পানীৰ ব্যৱস্থা কৰিব পৰা যায় নেকি নদীসমূহৰ যোগেদি জলসিঞ্চন ব্যৱস্থা কৰিব পাৰে নেকি সেইবোৰ লৈ পেলাই বহুত বিষয় আছিল ৰাজমহল খালী এনে পৰিস্থিতিত আজি এনেকুৱা মুখ্যমন্ত্ৰীৰ চকীখনৰ কাৰণে কাজিয়াত অসমৰ ৰাইজে ক্ষতি হৈ আছে এইটো বেয়া লগা কথা স্বাভাৱিক স্বাভাৱিক বিসম্বাদ আৰম্ভ হৈছে আৰু মানে তাতোতকৈ ডাঙৰ কথা এই দুজনৰ মাজত অসমৰ ৰাইজৰ ক্ষতি হোৱাটোৱে আৰু এই বিসম্বাদটোৱে অসমৰ ৰাইজৰ কাৰণে কাল হৈ নপৰক সেইটোৱে আমি মানে অকণমান মানে চিন্তিত হৈ আছোঁ বিজেপি বাবা ওলাইছে যে কংগ্ৰেছৰ একাংশ বিধায়ক এ আই ডি এফৰ একাংশ বিধায়ক আৰু বিজেপিৰ একাংশ বিধায়ক গোট হৈ এখন চৰকাৰ গঠন কৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই যদি আমন্ত্ৰণ দিয়ে সেইটো কেনেধৰণে বিবেচনা কৰিব আপোনালোকে যোনে যি চৰকাৰ মানে গঠন কৰিবলৈ যোনে মুখ্যমন্ত্ৰী চকীখনৰ কাৰণে আগবাঢ়িছে কি আমি নাজানো সেইটো কথা মইতো বিৰোধীত বিধায়ক হিচাপে কংগ্ৰেছ দলৰ এতিয়া আমি বিৰোধীত আছোঁ বিৰোধীত থাকিম যোন চৰকাৰ বনাই বিজেপিততো যাবলৈ নায়েই আৰু যোনে চৰকাৰ বনাই যাবতো মই যোৱাটো মই আশা সপোন দেখা নাই আৰু এইটো কাৰণে দেখা নাই ত্ৰিছ হাজাৰ টকাতকৈ অধিক কোটি টকা বুজা দেশৰ ৰাজ্যখনৰ এইটো সময়ত যদি যোন মুখ্যমন্ত্ৰী হয় যোন মন্ত্ৰী হয় কেনেকৈ চলাব পাৰিব মোকতো যদি মন্ত্ৰীত্ব দিয়েও মই ভাই ৰামৰাম আৰু কৃষ্ণ কি কৰিলে তেতিয়া মই মন্ত্ৰীত্ব নল'লোহেঁতেন চাগে বোধে মই সাহসে কৰিব গোটাব নোৱাৰিলোঁহেঁতেন যে ত্ৰিছ হেজাৰ ওচৰ আশী কোটি টকাৰ ধাৰ ত্ৰিছ হেজাৰ আজি প্ৰায় এমাহত আছিল এতিয়া ত্ৰিছ হেজাৰ ওচৰ আশী কোটি বুলি আমি বিত্ত বিভাগৰ আমাৰ চিনাকি বিষয়াৰ পৰা আমি ইতিমধ্যে অৱগত হৈছোঁ তাৰ ইয়াৰ লগতে ক'ভিড মহামাৰী ইয়াৰ লগতে ভেকচিনৰ নাটনি এইবোৰতো আছেই